আমি সমাব্যক্ত কৰিছো অসমৰ জনসাধাৰণৰ জ্বলন্ত বহু সমস্যা যিবিলাক সমস্যা আজিও সমাধিত নহল এই সমস্যাবিলাকক লৈ পেলাই আমি আমাৰ সমাব্যক্ত সব কথা আছে উচ্চেদৰ বিষয়টো আছে আজি স্কিম ৱৰ্কাৰবিলাকক তেওঁলোকক এটা ন্যূনতম মাননী দি পেলাই অপমানজনকভাৱে ৰাখিছে দ্ৰব্য মূল্য বৃদ্ধিৰ কথাটো আছে কৰ্মসংস্থানহীনতাৰ কথা আছে কৰ্মসংস্থানটো হোৱা নাই বন্যাৰ প্ৰশ্ন আছে এই সকলো বিষয়ত এইখন চৰকাৰে চুপাৰ দুপাৰ ফেইল কৰিছে দ্ৰব্য মূল্য বৃদ্ধিৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰী নিজে কৈছে মই দ্ৰব্য মূল্য বৃদ্ধি প্ৰতিৰোধ কৰিব নোৱাৰোঁ কিন্তু বিজেপি চৰকাৰৰ নীতিৰ কাৰণে দ্ৰব্য মূল্য বৃদ্ধি হৈছে এম এল এবিলাকক কিছু টেণ্ডাৰ তেওঁলোকে হেৰি কৰিছে কল কৰিছে ঠিকাদাৰে টেণ্ডাৰো দিছে সেই টেণ্ডাৰ কিন্তু আজিলৈকে এই ঠিকাদাৰসকলক নিয়োগ কৰিব পৰা নাই কালি খবৰ পোৱা মতে এডমিনিষ্ট্ৰেটিভ এপ্ৰুভেলেই হোৱা নাই কিন্তু এই মুখ্যমন্ত্ৰীয়ে কৈছে নৱেম্বৰ মাহত কাম আৰম্ভ হ'ব মাৰ্চত পে'মেণ্ট পাবই কিন্তু এতিয়া জানুৱাৰীলৈকে একো হোৱা নাই এনেধৰণে এটা চুপাৰ দুপাৰ ফ্লপ হৈছে এইখন চৰকাৰ এইখন চৰকাৰৰ এই নীতিৰ বিৰুদ্ধে আমাৰ ৰাজ্যখনক আমি ৰক্ষা কৰাৰ কাৰণে আমি এই সমাৱেশ আজি ইয়াতে বুলি নহয় অহাকালি মই বিলাসীপাৰাৰ ৰাণীগঞ্জত সমাৱেশ কৰিম তাৰ পিছদিনা মই তেজপুৰত কৰিম 7 তাৰিখে আমি নলবাৰীত কৰিম 8 তাৰিখে ৰঙিয়াত কৰিম 9 তাৰিখে আমি নগাঁৱত কৰিম গোটেই ৰাজ্যখনতে প্ৰত্যেক জিলাতে আমি সমাৱেশ কৰিম জিলা সমাৱেশ আমি কৰিম অন্য ৰাজনৈতিক দলবিলাকে এইবিলাক বিষয়টো মাত নামাতে তেওঁলোকে ইলেকশ্যনটো আহিলে সক্ৰিয় হৈ উঠে আৰু ইলেকশ্যনৰ কাম কাজ কৰে জাত পাত ধৰ্ম এইবিলাক লৈ পেলাই আমিতো তেনেকৈ নকৰোঁ আমি স্বাভাৱিকতে এটা ডিলিমিটেশ্যন হ'ব এই ডিলিমিটেশ্যনৰ ক্ষেত্ৰতো বহু সমস্যা সন্মুখলৈকে আহিছে 4খন জিলা বাতিল কৰি দিলে এইটোতো ভয়ংকৰ কথা 1 চনৰ চেঞ্চাছৰ ওপৰত ডিলিমিটেশ্যন কৰাটোত আমাৰ আপত্তি আছে হয় 1 চন এতিয়া 26 চনত পুনৰ ডিলিমিটেশ্যন হ'ব চিটো বাঢ়িব আজি 2টা বছৰ আগতে ডিলিমিটেশ্যন কৰা কৰোঁতে কৰোঁতে 23 শেষ হ'ব 24ৰ পাৰ্লামেণ্টত হয়তো প্ৰয়োগ হ'ব এই ডিলিমিটেশ্যন কৰাৰ বিশেষ প্ৰয়োজন নাছিল তথাপি নিৰ্বাচন আয়োগে যেতিয়া এই ডিলিমিটেশ্যন কৰাৰ সিদ্ধান্ত ঘোষণা কৰিছে আমি আদৰি জনাইছোঁ কিন্তু তাৰ মডেলিটি কি হ'ব এতিয়ালৈকে প্ৰকাশ হোৱা নাই আৰু মডেলিটি প্ৰকাশ হোৱাৰ নোহোৱাৰ আগতেই হেমন্ত বিশ্ব শৰ্মাই তেওঁৰ খেলাখন আৰম্ভ কৰি দিছে 4খন জিলা বাতিল কৰিলে 4খন জিলা বাতিল কৰিলে বিভিন্ন 10টা জেগাত তেওঁলোকে সমষ্টিত বিভিন্ন গাঁও ইফাল সিফাল কৰিছে যাৰ ফলত আগৰ পূৰ্বৰ নিৰ্বাচনৰ যিবিলাক ব্যৱস্থা এই ব্যৱস্থাবিলাক কিছু অসুবিধাৰ সৃষ্টি হ'ব আজি মই উজনি অসমত দুজনমান এম এল এক লগ পালোঁ তেওঁলোকেও সন্তুষ্ট কিন্তু হেমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে কোনো মাত মাতিব নোৱাৰে তেওঁতো একেবাৰে সৰ্বে সৰ্বা হৈ উঠিছে মাত মাতিলেইতো বিপদ এনেকুৱা এটা অৱস্থা সৃষ্টি কৰি দিছে মুখত কৈ আছে বিৰাট খিলঞ্জীয়াৰ কথা আমি আচৰিত হৈছোঁ সদৌ অসম ছাত্ৰ সন্থাকো টানি আনিছে তেওঁলোকৰ লগত আগতীয়াভাৱে আলোচনা কৰা বুলি কৈছে এই 4টা সমষ্টি জিলা বাতিল কৰা সম্পৰ্কত কিন্তু শংকৰ বৰুৱাৰ যিটো ষ্টেটমেণ্ট আমি পালোঁ এই বিষয়ত তেওঁলোকৰ কোনো আলোচনা হোৱা নাছিল কিন্তু এটা কোন সত্য কাৰণ মই এই মুখ্যমন্ত্ৰীজনক কোনোপধ্যে বিশ্বাস নকৰোঁ তেওঁ বৰ সত্য কথা কয় বুলি মই নাভাবোঁ প্ৰতিবাদ তেতিয়া হ'ব লাগে আৰম্ভ হৈছে পদালিত নাগৰিক সভা হৈছে আমিও মাইক লৈ পেলাই ওলাইছোঁ এতিয়া লাহে লাহে দানা বান্ধিব নিশ্চয় আন্দোলন মানুহে প্ৰতিবাদ কৰিব কাৰণ মানুহে এইটো সহ্য নকৰে মই বিশ্বনাথ চাৰিআলিত দেখিছোঁ মানুহ ওলাই আহিছে তামোলপুৰতো ওলাই আহিছে হজায়তো মানুহ গৰ্জন কৰি উঠিছে বসুন্ধৰাত লেকচাৰ চলি আছে বাস্তৱত যাওকচোন আমি এখন গাঁও চাৰ্ভে কৰিছিলোঁ খিলাপাৰাৰ ওচৰত সেই গাঁওখনত ম্যাদী পাত্তা নাই অসমীয়া মানুহ যুগ যুগ ধৰি বসবাস কৰি আছে মই বহুবাৰ বিচাৰ সময়ত কৈছিলোঁ যে লেণ্ড চাৰ্ভে কৰিব লাগে মাতৃ পাত্তা দিব লাগে একবাৰ লেণ্ড চাৰ্ভে আৰম্ভ কৰিলে হিতেশ্বৰ শইকীয়াই দিলে নহয় ছাত্ৰ সন্থাই ধমক বন্ধ গতিকে লেণ্ড চাৰ্ভে নহ'লে মাটিৰ সমস্যাটো সমাধান নহয় নোৱাৰে বসুন্ধৰাটো লেকচাৰতে চলাব বসুন্ধৰাটো কৰি আছে তেওঁলোকে চাই আছোঁ নহয় কি কৰে বুজিছেনে তেওঁলোকে যিবিলাক কথা কয় সেইবিলাক অবাস্তৱটো মানে খিলঞ্জীয়াৰ কথা কয় আমি হৈছোঁ খিলঞ্জীয়া কোন আমাক কওক আগতে এজন এম পিজন খিলঞ্জীয়া হয় নাই নহয় বৰপেটা সমষ্টি তেওঁলোকৰ মাজতে নহয় তেওঁ এম পি এম এল এ কেইজন তেওঁ খিলঞ্জীয়া হয় না নহয় তেওঁলোকৰ দৃষ্টিত নহয় আমি কৈছোঁ কি যে অসমত যিসকল মানুহে অসমীয়া ভাষা সংস্কৃতি আৰু যিসকল মানুহৰ নিজস্ব ভাষা আছে তেনে জনজাতিসকল সেইসকলকে আমি খিলনি যাবলৈ কৈছোঁ কিন্তু সংস্কৃতিটো কি হয় পাত্ৰ নাই তেওঁলোকে চাইছে যাতে বেছিভাগ হিন্দু এম এল এ নিৰ্বাচিত কৰিব পৰা যায় মুছলমান যাতে কমকৈ নিৰ্বাচিত হয় তেওঁলোকক বেছি হৈছে সেইটো একমাত্ৰ তেওঁলোকৰ মুৰব্বী মুছলমান সাধাৰণ মানুহৰ পেটৰ ভাৱৰ কথা চিন্তা কৰা নাই নিবনুৱা যুৱকৰ কথা চিন্তা কৰা নাই এই যে
টিচার শ্রেণীর পরীক্ষা হয়ে গেল রেজাল্ট দিলে ইন্টারভিউ হল নে আজি লাগিল ইন্টারভিউ হল নে অ্যাপয়েন্টমেন্ট এজন করি আমি সেইবিলাক তো সমস্যা নহয় এই মানুহবিলাক ভাগ ভাগ করা বিভেদ সৃষ্টি করা এটা শক্তিশালী বিরোধী মুখ্য নাই থাকলে কংগ্রেস এটা কংগ্রেসের তো ভিতরখানে যুঁজ বাগর চলি আছে তথাপি এটা কি যাত্রা করিলে গৈছে বাকি বাকী পার্টি নাই হ্যাঁ যিকেইটা আছে মাঝে মাঝে আমি গুৱাহাটীতে একোটা বিক্ষোভ প্ৰদৰ্শন কৰি আছো এনে বহি থকা আমাৰ যে আজি অসমৰ সকলো বাম গণতান্ত্ৰিক ধৰ্মদক্ষ ব্যক্তি আৰু প্ৰাৰ্থী ঐক্যবদ্ধ হ'ব লাগে ঐক্যবদ্ধ হৈ এই মিছলীয়া দল আৰু সাম্প্ৰদায়িক দলটোক পৰাস্ত কৰিব লাগে গাণিতিক কৰিব লাগে।